মাজুলীর পমুয়া গাঁৱত উত্তপ্ত পরিস্থিতি। আরক্ষীর সৈতে শতাধিক মহিলার হতাহতি। জিতুল নাটে নামৰ এজন যুৱকৰ মৃত্যু কেন্দ্ৰ কৰি সৃষ্টি হৈছে এই উত্তপ্ত পৰিস্থিতি। যুৱকজনক বিষ খুৱাই হত্যা কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ। এই মানুহঘৰৰ মানে বোৱাৰীজনী দুই নম্বৰী আছে, তাৰ মানে কিয় তিনিটা চাৰিটা মানে তাৰ মতা আছে, অলনি অলনাকে আহে। আহোঁতে এই জাহনী সোণোৱালৰ নহয় জানো গৰিয়া ল'ৰাটো, গৰিয়া বোলাটোৱে আৰু এতিয়া যিটো জিতুল গাঁতে মৰিলে ইঙত দুটা দলবদ্ধ লাগিলে এই বোৱাৰীটো কাৰণে। তেনেকুৱা চক্তত এই বোৱাৰীটোৱে গৰিয়াই মানে একেলগে মিলি পেলাই এই ল'ৰাটোক পৰিজন দি দিলোঁ। দিয়া চক্তত এই কন্দা কটা হ'ল। মই দুপৰীয়া ঘৰত আছিলোঁ, শুনিলোঁ, শুনি পেলাই চবেই নামিলোঁ। তাৰপৰা ইটো কৈছে বোলে জিতুল মৰিল, জিতুল মৰিল বুলি কৈছে। এইকাৰণে এই মানুহঘৰত ইয়াত থোৱাটো কোনো উচিত নহয়। এইকাৰণে ৰাইজে ভাবিছোঁ আমি অমুক চাৰি পাঁচখন গাঁৱে ইয়াৰ পৰা আমি খেদি দিওঁ, আমি ইয়াত নথওঁ। তেনেকুৱা দুই নম্বৰী আমি মাইকী ইয়াত নথওঁ। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সুনীল পাহাদী, গৰিয়া পাহাদী, গতিৰাম নাটে আৰু সেনাই পাহাদী নামৰ এগৰাকী মহিলাক। স্থানীয় ৰাইজ উত্তপ্ত হৈ পৰাত অঞ্চলটোত আৰক্ষী অৰ্ধসামৰিক বাহিনী মোতায়েন কৰা হৈছে। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো, অসম। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে নটিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।